তেওঁৰ যেটো চকুৰ পৰা যেটো জুতি বাহিৰ হৈছিল এই জুতিটো যি সকলে দেখিছিল তেওঁলোকে অনুভৱ কৰিব। ইউটিউবাৰ এজন ব্যৱসায়, তেওঁলোকৰ এটা ব্যৱসায়, গতিকে আমিতো ব্যৱসায় কৰা নাই। যিসকলে 26 তাৰিখৰ দিনা ৰাস চাইছিল অনুভৱ তেখেতসকলে পাৰিব, যিসকলে চোৱা নাই অনুভৱ কৰিব নোৱাৰিব। মানে এনে থাকিলেতো বেয়াই পায়, কিন্তু যদি নাম কীৰ্তন চলি থাকে বা কিবা যদি ভগৱানৰ নাম চলি থাকে তেতিয়া তেওঁ থাকি বহুত ভাল পায়। আৰু এতিয়া সকলোবোৰ ৰাইজ একেলগ হৈ শিৱকুণ্ডত আমাৰ ওচৰৰ যি শিৱকুণ্ড আছে তালৈ সকলোবিলাক ৰাইজ একেলগে তেনেকৈ কৰিছে। আৰু দেখিছে গাড়ীয়ে গাড়ী গোটেই মানে মেক্সিমাম 50-60খনমান গাড়ীয়ে হ'ব, গোটেই গাড়ী লাইনে লাইনে আমি সকলোবিলাক মিলিতে তালৈ গৈ আছোঁ।